মই ৰেষ্টুৰেণ্ট এখনত লগ পাইছিলোঁ মোৰ কাজিনৰ লগত তাত খাবলৈ গৈছিলোঁ যাওঁতে তাতে লগ পালোঁ নমস্কাৰ ভাস্কৰ দেখিছে মোৰ সৈতে উপস্থিত আছে প্ৰিয়ংকা কলিতা বা নমস্কাৰ হয় বা মানে মোৰ দৰ্শকে ভাল পোৱা আটাইতকৈ বেছি ৰাউণ্ডটো হৈছে লাভ ষ্টৰী ৰাউণ্ড প্ৰেম মানে বিশ্বাস আৰু বিশ্বাস বুলি ঠিক নকওঁ সন্মানটো লাগিব সন্মান লাগিব ইটোৱে সিটোক বুজি পাব লাগিব চ' অকল এটা শব্দত বা এটা বাক্যত প্ৰেমৰ সংজ্ঞা দিব নোৱাৰি চ' প্ৰেম মানে বহুত কিবা কিবি আৰু আপোনাৰ জীৱনত প্ৰেম হৈছেনে প্ৰেম কাৰণো নহয় ন চবৰে হয় হৈছে ফাৰ্ষ্ট লাভ কেতিয়া হৈছিলে ফাৰ্ষ্ট লাভ ফাৰ্ষ্ট লাভ বহুত সৰুই থাকোঁতে একচুৱেলি তেতিয়া সৰু থাকোঁতে মানে তেতিয়া ভালপোৱা মানে কি নাজানোৱে মিনিংটো ভালপোৱাৰ মানে ল'ৰা এজনৰ লগত কথা পাতিলে বা কেতিয়াবা এনেকুৱা হৈ যায় ন যে বন্ধু এজন থাকে সেই বন্ধুজনৰ সংগটো বেছি ভাল লাগে আৰু সেই সংগত থাকিলে কিছুমানে মানে এনেই উলিয়াই দিয়া যে ইহঁত দুটাৰ মাজত কিবা ৰিলেশ্যনশ্বিপ আছে আৰু তেতিয়া নজনাকৈ মানে মা দেউতাৰ গালি খোৱা যায় তো তেনেকুৱা মোৰ লগত হৈছে মোৰ ভাল লগাহে আছিলে মই তেতিয়া ক্লাছ 8-9 মানত আছিলোঁ মোৰ ভাল লাগে মানে কিছুমান কথা শ্বেয়াৰ কৰিব পাৰোঁ ভাল এটা হেৰি পাওঁ ছাপৰ্ট পাওঁ চ' মোৰ ভাল লাগে কথা পাতি তো মানুহে মানে সেইটোকে ভুলকৈ বুজি ল'লে তো সেয়া আৰু মানে গম পালে প্ৰেমৰ কথা গম পালে তাৰপিছত প্ৰেম হৈছিলনে তাৰপিছতো হৈছে তাৰপিছতো হৈছে হয় হয় মানে বহুতো ল'ৰাই সুধিব জানিব বিচৰা কথাটো হৈছে বৰ্তমান প্ৰিয়ংকা কলিতা বা ৰিলেশ্যনশ্বিপত আছেনে ছিংগল আছে বৰ্তমান ৰিলেশ্যনতে আছোঁ আছে মানে নহয় সেইটো মই ক'ব নোৱাৰোঁ সেইটো মোৰ মা দেউতাৰ ওপৰত দায়িত্ব দি থৈ দিছোঁ মা দেউতাই যি কয় মানে আৰু সেইমতে কাম কৰিম এতিয়া যদিও মই ৰিলেশ্যনত আছোঁ মোৰ ৰিলেশ্যনত থকা মানুহজনেও জানে যে মা দেউতাৰ এগেইনষ্টত মই একো নকৰোঁ সেইটো তেখেতেও জানে আছোঁ আৰু আছে আৰু বুজা বুজি তাত তেনেকুৱা ক'ব নোৱাৰি মই ক'লোৱে নহয় প্ৰেম মানে বুজা বুজিও ইটোৱে সিটোক বুজিব লাগিব চ' আমাৰ সেই আণ্ডাৰষ্টেণ্ডিংটো আছে হয় হয় আৰু তেখেতক ক'ত লগ পাইছিলে তেখেতক তেখেতক গুৱাহাটীতে লগ পাইছিলোঁ ক'ব নেকি অকণমান কেনেকৈ লগ পাইছিলে ক'লে গোটেইখিনি খোলোচাই হৈ যাব মই ৰেষ্টুৰেণ্ট এখনত লগ পাইছিলোঁ মোৰ কাজিনৰ লগত তাত খাবলৈ গৈছিলোঁ যাওঁতে তাতে লগ পালোঁ কাৰণ সেই ৰেষ্টুৰেণ্টখন তেওঁলোকৰে আছিলে তাৰপিছত তেনেকৈ চিনাকি হ'লোঁ এইটো এবছৰ হৈ গ'ল এবছৰ হৈ গৈছে মানে তাৰপিছত আপোনাৰ অভিনয়ৰ ক্ষেত্ৰত তেখেতৰ সহায় কেনেকুৱা বহুত ছাপৰ্টিভ হয় মোৰ মা দেউতাৰ লগতে তেওঁ ছাপৰ্ট কৰে চ' সেই ছাপৰ্টতে কামবিলাক কৰি আছোঁ হেপিলি আৰু আপোনাৰ অভিনয় চাই কি কয় এতিয়ালৈকে একো তেনেকৈ কমেণ্ট দিয়া নাই সুধিব লাগিব মই চাই নে আপোনাৰ অভিনয় চাই চাই ছিৰিয়েল চাই মানে গম পাওঁ আৰু আপোনাক কি বুলি মাতে মৰমত মৰমত বাবা বুলি মাতে আপুনি কি বুলি মাতে মই বাবা বুলিয়ে মাতোঁ আমি দুইটা একেটা দুইটা বাবাই কাজিয়া হয়নে কাজিয়া হয় মানে মই ক'লোৱে ন খং উঠিলে মই বহুত কিবা কিবি নকওঁ কাৰণ পিছত ৰিয়েলাইজ কৰোঁ যে মই নক'বলগীয়া কিবা এটা কওঁ তো মোৰ কাৰণে কাজিয়াবিলাক এনেকুৱা হয় কিবা এটা কৈছে নহয় মই মনে মনে থাকোঁ পিছত অকণ শান্ত হোৱাৰ পিছত অকণ কওঁ আৰু তেতিয়া ৰিয়েলাইজ কৰে বহুত বুজে মোক বহুত বুজে আৰু কাজিয়া মই কোনে কৰে আপুনি কৰে মই আপুনি কৰে সদায় মই লেডিজ ফাৰ্ষ্ট কাজিয়া তেখেতে কি কৰে কাজিয়া কৰে বুজাই দে বুজাই আৰু বহুত খং উঠে তেওঁৰো কিন্তু খং উঠিলেও কণ্ট্ৰল কৰে কৰি বুজাই আৰু আৰু কেতিয়াবা বুজাব নোৱাৰিলে চিঞৰ এটা মাৰি দিয়ে তেতিয়া আৰু যিহেতু ৰিলেশ্যনশ্বিপত আছে গতিকে ডেটিঙলৈ যায়নে ডেটিং বুলি ক'ব নোৱাৰি কিন্তু লগ কৰা হয় মাজে মাজে লগ কৰা হয় তেখেতৰ নামটোতো ক'ব নোৱাৰি চাগে নে পাৰি নামটো নকওঁ দিয়া ন নালাগে বাৰু ক'বলৈ
বা ভাল লাগিল আপুনি ইমানখিনি সময় দিলে আৰু আপোনালোকৰ যেটো ৰিলেশ্বনশ্বিপ ৰিলেশ্বনশ্বিপটো সদায় সদায় ভাল থাকে ভালে হৈ থাকে আৰু আপোনালোকৰ যাতে বিয়াখন সোনকালে হয় বাপৰে বিয়াৰ কথা ভবা নাই বাৰু হ'লে বিয়াটো হ'ব লাগিব ন এদিন চাওঁ কি কৰিব পাৰোঁ মা দেউতাই কি কৰে নিশ্চয় বিয়া খাবলৈ পাম নিশ্চয় ভাল লাগিল আপুনি ইমানখিনি সময় দিয়াৰ বাবে থেংক ইউ হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক আৰু যদি ভিডিঅ'টো ভাল পালে তেতিয়া লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু বাক যিমান পাৰে মৰম দিব যাতে বা এনেকৈ সদায় অভিনয় কৰি গৈ থাকিব পাৰে আপোনালোকৰ মৰম আমাৰ কাৰণে আশীৰ্বাদ